প্ৰশান্ত শইকীয়াৰ পাটমাদৈ। আইতা। শাওণ মাহৰ জোনাকৰ নিশা চোতালৰ আগত বহি আইতাৰ মুখৰ ৰসাল সাধু কথা আজিও আছে কাণত ভাই। শিয়াল কাউৰী বুঢ়িয়াইৰ সাধু আৰু তেজীমলাৰ কথা, মণিৰাম দেৱান পিয়লি ফুকনৰ গীত আৰু জীৱন গাথা। দীঘল ঠেঙীয়া নাম শুনিলে ভয়তে আইতাক সাৱটি ধৰা। ইয়াৰ বাহিৰেও চম্পাৱতী আৰু মাঘী মিঠৈ খোৱা। শৰাক লওঁতেই গমকে নাপালোঁ কেতিয়ানো টোপনি গ'ল। বিচনী মাৰিলে কোলাতে বহুৱাই ইফালে ভাত খাবলৈ। আজিও দেখোন মনত পৰিলে সেই সোণালী দিনৰ কথা। সংসাৰৰ সকলো ভাৱনাৰ মাজতো সৰগৰ সুখ যেন সাঁচি ৰখা।